পঢ়ি থকা জীৱনত যদি ছাত্ৰ এজনে জাতীয়তাবাদ কৰা নাই বা জাতীয়তাবাদৰ যোগে যদি যোগেদি যদি জাতিটোক সেৱা কৰা নাই তেনেহ'লে এই ছাত্ৰজনৰ ছাত্ৰ জীৱন বৃদ্ধাপ মোৰ পিতৃ দুবছৰ হৈছে তেখেতে দেহাৱসান হৈছে মাৰ ফোনটো অহাৰ লগে লগে মায়ে যেতিয়া খবৰ লৈছে আমি খবৰ নোলোৱাকৈ মায়ে যেতিয়া আগতীয়াকৈ খবৰ লয় গতিকে সেইটো মনত খুব ভাল লাগে যে মায়ে মায়ে খবৰ নল'লে কিন্তু কিবা এটা নাই হোৱা নিচিনা লাগে পলাই পেলাই আমি ক্ৰিকেট খেলিবলৈ গৈছিলোঁ মেট্ৰিক পৰীক্ষা দিয়াৰ আগমুহূৰ্তটো আমি আগদিনাখনলৈকে ক্ৰিকেট খেলিবলৈ ঘৰৰ পৰা পলাই লৈছোঁ সেই সময়ত কিন্তু আমাৰ অভিযোগ আছে যে ক্লাছ ইলে খুব কম গৈছিলোঁ আমাৰ বন্ধুসকলৰ মাজত কোনোবা এজনে যদি কিবা এটা নোৱাৰা হয় তেতিয়া ঢাকি দিয়া আমাৰ ছিষ্টেমটো নাছিলে কোনোবা এজনে যদি কৰা নাই আমি পাৰিলে বহীখন তেওঁলোকক দি দিছিলোঁ নমস্কাৰ প্ৰিয়দৰ্শক আপোনালোক সকলোকে ৰিচ টাইমৰ এই বিশেষ অনুষ্ঠানলৈ মই মনালী চাই স্বাগতম জনাইছোঁ আৰু আজি এটা বিশেষ অনুষ্ঠান ৰিচ টাইম বিশেষ আৰু আমাৰ এই সৌভাগ্য আৰু আমাৰ ভাল লাগিছে আজি সকলোৰে যে আজি ৰিচ টাইমৰ মজিয়ালৈ আমি আমন্ত্ৰণ জনাইছোঁ সদৌ অসম ছাত্ৰ সন্থাৰ নৱ নিৰ্বাচিত সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাক প্ৰথমে আমাৰ ফালৰ পৰা ৰিচ টাইমৰ পৰিয়ালৰ তৰফৰ পৰা বহু বহু অভিনন্দন আৰু ভাল লাগিছে যে আমাৰ ৰিচ টাইমৰ মঞ্চলৈ আপুনি আহিছে আজি কিছু কথা আপোনাৰ কিছু সৰু সৰু কথা লৈ পেলাই আমাৰ এই বিশেষ অনুষ্ঠান আমি আশা কৰিছোঁ আপুনি আমাৰ দৰ্শকসকলক জনাব থেংক ইউ তালৈ আমি অনুষ্ঠানটো আৰম্ভ কৰিব পাৰোঁ নিশ্চয় আমাৰ দৰ্শকসকলো সাজু হৈ পৰিছে গতিকে দৰ্শকসকল অনুষ্ঠানটো আৰম্ভ কৰিব বিচাৰিছোঁ শংকৰ বিৰু বৰুৱাৰ বিষয়ে বহুতে বহুত কথা জানে আৰু আমিবোৰে বহু কথা নাজানো চ' আমি আমাৰ এই অনুষ্ঠানটোৰ জৰিয়তে সৰু ডাঙৰ কিছু কথাৰে আমাৰ আজি এই বিশেষ ৰিচ টাইম গতিকে প্ৰথমটো মোৰ প্ৰশ্ন দুলীয়াজান আঞ্চলিক ছাত্ৰ সন্থাৰ পৰা সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকৰ পদলৈ মই যদি এনেকৈ সোধোঁ যে আছোঁ শংকৰজ্যোতি বৰুৱাক কি কি দিলে বুলি যদি মোৰ প্ৰশ্ন হয় পোনপ্ৰথমে মনত কি কি কথা আহিব প্ৰথমতে ৰিচ টাইমৰ সমূহ পৰিয়ালবৰ্গলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক সেনেদৰে মাতি আনি অভিনন্দন জ্ঞাপন কৰাৰ কাৰণে আৰু আপোনালোকৰ মাধ্যমৰ জৰিয়তে সমগ্ৰ অসমবাসীৰ ৰাইজৰ শুভেচ্ছা বিচাৰিছোঁ আশীৰ্বাদ বিচাৰিছোঁ যাতে সদৌ অসম ছাত্ৰ সন্থাৰ গুৰুদায়িত্ব বহন কৰিছোঁ সেই দায়িত্ব যাতে সুচাৰুৰূপে পালন কৰি যাব পাৰোঁ তাৰ কাৰণে আশীৰ্বাদ বিচাৰিছোঁ আৰু ইয়াৰ লগে লগে আপুনি যদি কৈছে সদৌ অসম ছাত্ৰ সন্থাই কি কি দিলে আচলতে সদৌ অসম ছাত্ৰ সন্থাই জীৱনত বহুখিনি দিলে প্ৰথমে সদৌ অসম ছাত্ৰ সন্থাই জাতিক সেৱা কৰাৰ কাৰণে এখন মঞ্চ দিলে যিখন মঞ্চ সততে আচলতে পোৱা নাযায় আমি যেতিয়া স্কুলীয়া জীৱনত পঢ়ি আছিলোঁ তাৰপিছত কলেজীয়া জীৱনলৈ অহাৰ সময়ত আমি এটা কথা শিকিছিলোঁ যে পঢ়ি থকা জীৱনত যদি ছাত্ৰ এজনে জাতীয়তাবাদ কৰা নাই বা জাতীয়তাবাদৰ যোগে যদি যোগেদি যদি জাতিটোক সেৱা কৰা নাই তেনেহ'লে এই ছাত্ৰজনৰ ছাত্ৰ জীৱন বৃথা বুলি কৈছিল আৰু কথাষাৰ কৈছিল দেশভক্ত তৰুণাম ফুকনে আৰু সেই কথাষাৰ কেনেকৈনো জাতীয়তাবাদৰ জৰিয়তে বা জাতিটোক সেৱা আগবঢ়াব পাৰি সেই কথাখিনি ভাবি থাকোঁতে সদৌ অসম ছাত্ৰ সন্থাৰ লগত জড়িত হৈ পৰিলোঁ আৰু জড়িত হৈ পৰাৰ পিছৰে পৰাই জাতিটোক সেৱা কৰিবৰ কাৰণে সুবিধা পাইছোঁ প্ৰতিটো ক্ষেত্ৰতে জাতিটোক লৈ চিন্তা কৰিবৰ কাৰণে এখন মঞ্চ দিছে আৰু সদৌ অসম ছাত্ৰ সন্থাই জ্যেষ্ঠজনক কেনেকৈ সন্মান কৰিব লাগে কনিষ্ঠসকলৰ লগত কেনেকৈ থাকিব লাগে জাতিটোৰ প্ৰতিটো ক্ষণত কেনেকৈ অত্যন্ত পঢ়িৰ ৰূপে থিয় দিব লাগে এই আটাইখিনি কথা সদৌ অসম ছাত্ৰ সন্থাই শিকাইছে গতিকে সদৌ অসম ছাত্ৰ সন্থাই আমাক জীৱনত বহুখিনি দিছে যিখিনি হয়তো আমি ঘৰখনৰ পৰিয়ালৰ পিছতে সদৌ অসম ছাত্ৰ সন্থাৰ মঞ্চতে আটাইতকৈ বেছি জীৱনটোত যি পাবলগীয়া আছে আটাইখিনি পাইছোঁ গতিকে সদৌ অসম ছাত্ৰ সন্থাৰ মঞ্চখন গৰকিবলৈ পোৱাটো আটাইতকৈ সৌভাগ্যৰ কথা বুলি আমি ভাল লাগিলে আপোনাৰ স্পষ্ট কথাখিনি শুনি আমি আমাৰ আশা কৰিছোঁ আমাৰ দৰ্শকসকলেও ভাল পাব আপুনি আপোনাৰ পৰিয়ালৰ কথা এই কথাৰ মাজত প্ৰসংগতে কৈছিলে অকণমান পৰিয়ালৰ কথাও মই ৰাইজক জনাব বিচাৰিছোঁ নিশ্চিতভাৱে আমি মোৰ পিতৃ দুবছৰ হৈছে তেখেতে দেহাৱসান হৈছে খুব কম বয়সতে এষষ্ঠি বছৰ বয়সত আৰু এতিয়া পৰিয়ালত মোৰ জ্যেষ্ঠ ভাতৃ আছে আৰু মা আছে দেউতা অইল ইণ্ডিয়া লিমিটেডৰ এজন ঠিকাদাৰ আছিলে পৰিয়াল সূৰ্তে কামটো এতিয়া মায়ে চাই আছে আৰু জ্যেষ্ঠ ভাতৃ দুলীয়াজান মহাবিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ প্ৰবক্তা গতিকে আমি তিনিজনেই এতিয়া পৰিয়ালত আমি আছোঁ সুখেৰে আছোঁ পিতৃ বিয়োগৰ পিছত আচলতে পৰিয়ালটো মায়ে গোটেইখিনি চোৱা চিতা কৰিছে আগবাঢ়ি গৈ আছোঁ আৰু সৰুৰ পৰা মাৰ তত্বাৱধানতে আমি ডাঙৰ দীঘল হৈছোঁ গতিকে মাৰ কথা বতৰা মতে বা মাৰ মায়ে যিখিনি শিকাইছে তেনেকৈ সদায় আগবাঢ়ি যাবৰ কাৰণে চেষ্টা কৰিছোঁ আমি দুয়োজনে এতিয়া যে আচল আপুনি যে আজি সাধাৰণ সম্পাদক সেই মুহূৰ্তত মাক হিচাপে এনেই সাধাৰণ ৰাইজৰ এটা বেলেগ ধৰণৰ অনুভৱ হ'ব কিন্তু মাক হিচাপে এটা ক'ৰবাত নহয় ক'ৰবাত অকণমান ভয় থাকিব আগতে যেনেকৈ ঘৰৰ ল'ৰা ঘৰতে দেখা পাইছিলে এতিয়া তেওঁ জানো ঘৰ ল'ৰা ঘৰত দেখা পাব এতিয়া এই যদি গুৱাহাটীত থাকিব এই ক'ৰবাত থাকিব ব্যস্ত হৈ থাকিব গতিকে তেনেক্ষেত্ৰত ক'ৰবাত নহয় ক'ৰবাত কেতিয়াবা কৈছিলে নেকি যে যাবি জানো বা এনে এনেধৰণৰ বাধা আহিছিল নেকি নিশ্চিতভাৱে মাক যিহেতু নিজৰ সন্তানৰ কাৰণে এটা আৱেগ থাকে বা এটা মৰম থাকে সেইটো বেলেগ কোনেও আচলতে অনুভৱ কৰিব নোৱাৰে এইটো পুত্ৰ আৰু মাতৃৰ মাজৰ যিটো প্ৰৱেশ বা সম্পৰ্ক সেইটো কোনেও বেলেগে অনুভৱ কৰিব নোৱাৰে আৰু লাহে লাহে আচলতে মাহঁতৰ পৰিয়ালতো ছাত্ৰ সন্থাৰ লগত জড়িত বহুত মানুহ আছিল মাৰ নিজৰ ভায়েক তেনেকৈ ছাত্ৰ সন্থাৰ লগত জড়িত গতিকে পৰিৱেশটোৰ লগত খাপ খাবলৈ ইমান কঠিন হোৱা নাছিল আৰু সদায় মায়ে উৎসাহে দি আহিছে গোটেই প্ৰক্ৰিয়াটোত আৰু ইয়াৰ লগে লগে ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ দুবাৰকৈ সাধাৰণ সম্পাদক যেতিয়া আছিলোঁ তেতিয়াও ঘৰত খুব কম সময় আছিলোঁ ইয়াৰ লগে লগে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত এটা দীঘলীয়া পৰিক্ৰমা বিশ্ববিদ্যালয়ত অতিবাহিত কৰিছোঁ গতিকে ঘৰখনৰ লগত আচলতে বস্তুটো এডজাষ্ট হৈছে বিশ্ববিদ্যালয়ৰ হোষ্টেলত সাতটা বছৰ পাৰ কৰিছোঁ তাৰপিছত জিলা ছাত্ৰ সন্থাৰ দায়িত্ব লৈছোঁ তেতিয়াও ঘৰৰ পৰা আঁতৰি থাকি কাম কাজ কৰিছোঁ গতিকে এতিয়া এটা এডজাষ্ট কৰিব পৰা এটা মোৰ মায়ে এডজাষ্ট কৰিব পৰা হৈছে তথাপিও যিটো আৱেগ যিটো সম্পৰ্ক সেই সম্পৰ্কটো কেতিয়াও নাথাকে সদায় ফোন কৰি খবৰ খাতি লয়েবাৰ ফোন কৰে ফোন কৰে তিনি চাৰিবাৰলৈকে দিনটোত ফোন কৰে খোৱা বোৱাৰ সময়ত ফোন কৰে ৰাতিপুৱা উঠাৰ সময়ত দুপৰীয়া ভাত খোৱা ৰাতি ভাত খোৱা হোৱাৰ সময়ত চাৰিবাৰমান দিনটোত ফোন কৰি খবৰ খাতি লয় ভাল লাগে সেইখিনি আচলতে সম্পৰ্কখিনি যিটো আৱেগ বা মাৰ ফোনটো অহাৰ লগে লগে মায়ে যিটো খবৰ লৈছে আমি খবৰ নোলোৱাকৈ মায়ে যিটো আগতীয়াকৈ খবৰ লয় গতিকে সেইটো মনত খুব ভাল লাগে যে মায়ে মায়ে খবৰ নল'লে দিনটোত কিবা এটা নাই হোৱা নিচিনা লাগে সেইটো হয় হয় আৰু আমিও তেওঁক এই অনুষ্ঠানৰ জৰিয়তে কৈছোঁ তেওঁ চিন্তা কৰিব নালাগে যথেষ্ট ভালকৈ ডাঙৰ দীঘল কৰিছে আৰু সেইকাৰণে এনেধৰণৰ গুৰু দায়িত্বও তেওঁ পাইছে আৰু গতিকে আমিও কওঁ যে সকলো আছে এতিয়া তেওঁৰ লগতো পৰিয়ালটো আছে আৰু ছাপৰ্ট থাকিব ঘৰৰ যেতিয়া তেনেহ'লে কোনো কামতে বাধা নাথাকে আৰু ধুনীয়াকৈ আগবাঢ়ি যাব আপুনি হোষ্টেলৰ কথা ক'লে ন মই আচলতে কথাৰ প্ৰসংগত কথা আহি আছে মই মোৰ স্ক্ৰিপ্টৰ প্ৰশ্নলৈকে যোৱাৰ আগতে মোৰ বহুত কথাৰ মাজত আহিছে অলপ হোষ্টেলৰ কথা কওঁ সৰুকালটো কেনেকৈ গ'ল আৰু এইখিনি সময়ত অকণমান হোষ্টেলটো অলপ দৰ্শকসকলক জনাওঁ সাতটা বছৰ হোষ্টেলত পাৰ কৰিছে হোষ্টেল লাইফটো কিন্তু বহুত ধুনীয়া তিতা মিঠা বহু অভিজ্ঞতা কেনেধৰণৰ অভিজ্ঞতা কিবা এটা আমি আমাৰ দৰ্শকসকলক জনাব পাৰিমনে নিশ্চিতভাৱে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত যেতিয়া আমাৰ মাষ্টাৰ ডিগ্ৰী কৰিবলৈ আহিলোঁ তেতিয়া আমি হোষ্টেলত আছিলোঁ আৰু আমাৰ বিশ্ববিদ্যালয় কেম্পাছৰ ভিতৰত হোষ্টেল আছিল মফিজুদ্দিন আহমদ হাজৰিকা ছাত্ৰ নিবাস সেই হোষ্টেলটোত আমি দুটা মাষ্টাৰ ডিগ্ৰী মই তাতে কটাইছোঁ হোষ্টেলৰ পৰিৱেশটো আচলতে সুকীয়া হোষ্টেলৰ যিবিলাক লগৰ থাকে বা যিবিলাকৰ সৈতে আমি দিনটো পাৰ কৰোঁ সৰহ সংখ্যক সৰহ সময় হোষ্টেলতে পাৰ কৰোঁ আৰু হোষ্টেল চেণ্টি বুলি এটা বস্তু থাকে এনে সময়ত ডিপাৰ্টমেণ্ট চেণ্টি বুলি এটা বস্তু থাকে হোষ্টেল চেণ্টি বুলি এটা বস্তু থাকে বিশ্ববিদ্যালয় ইলেকশ্যনৰ পৰা আৰম্ভ কৰি হোষ্টেল মফি হোষ্টেলৰ এটা চেণ্টি তাত অন্যান্য বহু হোষ্টেল থাকে তাৰ মাজত নিজৰ হোষ্টেলটো কেনেকৈ শ্ৰেষ্ঠ হোষ্টেল হিচাপে গঢ়ি তুলিব পাৰি আমাৰ হোষ্টেলটো কেনেকৈ সকলোৱে চিনি পায় আমাৰ হোষ্টেলটোৰ জৰিয়তে কি কি কাম বিশ্ববিদ্যালয়খনত কৰিব পাৰিছিল তাৰ তাৰ এটা প্ৰতিযোগিতা বিশ্ববিদ্যালয়ত চলে ডিপাৰ্টমেণ্টতকৈ হোষ্টেলৰ প্ৰতিযোগিতাটো বেছি চলে গতিকে হোষ্টেল চেণ্ট্ৰি এতিয়াও আছে আচলতে হোষ্টেলৰ জুনিয়ৰবিলাকে দেখাৰ লগে লগে চিনিয়ৰ এজন আহিছে মফি চেণ্টি এটা আহি যায় মফি থকা নেকি তাৰ বতৰত কথা বতৰা আৰম্ভ হয় গতিকে হোষ্টেল জীৱনটো আচলতে যি উপভোগ কৰিব পাৰিছে সিয়ে আচলতে গম পাব যে হোষ্টেল জীৱনটো কেনেকুৱা এটা খুব মধুৰ সময় উৰেটো নিশা গান বাজনা কৰি উৰেটো নিশা আড্ডা মাৰি পাৰ কৰা এটা সময় আছিলে বিভিন্ন কথা বতৰা তাত হয় বিভিন্ন চিন্তা পৰিকল্পনা সদৌ অসম ছাত্ৰ সন্থা আমাৰ মফিজুদ্দিনামত হাজৰিকা ছাত্ৰ নিবাসটো আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ দ্বিতীয় কাৰ্যালয় আছিল ডিব্ৰুগড় বিশ্ববিদ্যালয়ত আমি যেতিয়া পঢ়ি আছিলোঁ তাত ছাত্ৰ সন্থাটো কেনেকৈ আগুৱাই লৈ যাম সেই গোটেই কথা বতৰাখিনি মফিজুদ্দিন নামত হাজৰিকা ছাত্ৰ নিবাসত আলোচনা কৰা হৈছিলে আৰু আগৰ যিগৰাকী সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ ডাঙৰীয়াও মফিজুদ্দিন নামত হাজৰিকা ছাত্ৰ নিবাসৰ আৱাসী হয় ময়ো মফিজুদ্দিন নামত হাজৰিকা ছাত্ৰ নিবাসৰ আৱাসী গতিকে আমাৰ ছাত্ৰ সন্থাৰ গোটেই পৰিকল্পনা সেই হোষ্টেলটোৰ জৰিয়তে হৈছিলে তাত আমাৰ সৰহসংখ্যক ছাত্ৰ সন্থাৰ কৰ্মী সেই হোষ্টেলটোত আছিলে আৰু সেই হোষ্টেলটোত সোমোৱাৰ লগে লগে স্বাভাৱিকতে ছাত্ৰ সন্থাৰ এজন কৰ্মী হৈ পৰে তাত এজন যোদ্ধা হৈ পৰে আৰু তাতেই বিভিন্ন পৰিকল্পনা লৈ পৰৱৰ্তী সময়ত সেইবিলাক শাখাৰ ৰূপ প্ৰদান কৰিছোঁ আৰু বিশ্ববিদ্যালয়তো আমি বহু কাম কাজ কৰিছোঁ সেই হোষ্টেলৰ যোগেদি গতিকে হোষ্টেলৰ যিটো স্মৃতি সেই স্মৃতি আচলতে বহু পুৰণা আৰু সেই স্মৃতি সদায় যুগমীয়া হৈ থাকিব আমাৰ কাৰণে খেলা ধূলাৰ কথা কওকচোন হোষ্টেলত কি খেলিছিলে খেলত কিহত ৰাপ আছিলে আমি খেলা ধূলা আমি সৰুতেহে মই খেলা ধূলাত বেছিকৈ ৰাপ আছিল আমি ক্ৰিকেট খেলি খুব ভাল পাইছিলোঁ ক্ৰিকেট হয় ঘৰৰ পৰা তেতিয়া পলাই পেলাই আমি ক্ৰিকেট খেলিবলৈ গৈছিলোঁ মেট্ৰিক পৰীক্ষা দিয়াৰ আগমুহূৰ্ত্তটো আমি আগদিনাখনলৈকে ক্ৰিকেট খেলিবলৈ ঘৰৰ পৰা পলাই গৈছিলোঁ তেতিয়া ঘৰত খুব হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিলে আৰু বিশ্ববিদ্যালয় অহাৰ পিছত কিন্তু আমি ইভেণ্টবিলাক খেলাতকৈ ইভেণ্টবিলাক পতাতহে বেছি গুৰুত্ব দিছিলোঁ এতিয়া আমি ভলীবল পাতোঁ ক্ৰিকেট খেল পাতোঁ অন্যান্য বহু খেল পাতোঁ আমাৰ হোষ্টেলৰ বেনাৰত তাত সকলোৱে আহি অংশগ্ৰহণ কৰে তেতিয়া আমি আচলতে উদ্যোক্তা হৈ পৰিলোঁ তাত খেলিবলৈ সময় পোৱা নাছিলোঁ আমি উদ্যোক্তা হৈ বিভিন্ন বিভাগবিলাক বিভিন্ন হোষ্টেলবিলাকৰ মাজত খেল আয়োজন কৰোঁ তেনেকৈ পাৰ কৰিছোঁ গতিকে যিসকলে চাই আছে হোষ্টেলত আপোনাৰ লগত একেলগে পঢ়িছিলে নিশ্চয় তেওঁলোকেও কিছু পুৰণা স্মৃতি ৰোমন্থন কৰিব আৰু হোষ্টেলৰ কেণ্টিনখনো বহুত ফেমাছ হয় আপোনালোকৰ এটা দিন পায় য'ত মাংস ভাতেৰে খোৱা হয় এটা দিন পায় নিৰামিষ হয় সেই এটা দিন যে আমিষ হয় সেইদিনাখনৰ এটা হোষ্টেলৰ পৰিৱেশ বেলেগ হয় কিন্তু হয় তেনেকুৱা কিবা স্মৃতি আছেনে হোষ্টেল হোষ্টেলত সকলোৱে জানে যে খানা খুব বেয়া আমি প্ৰথম যেতিয়া হোষ্টেলত সোমাইছোঁ তেতিয়া প্ৰথম দিনা পাকঘৰলৈ যেতিয়া গৈছোঁ তেতিয়া দেখিছোঁ যে তিনি বাল্টিং পানী জাতিলাও দুটা আলু কেইটামান চব্জি বনাইছে আচলতে এতিয়া মনত খুব দুখ লাগিছিলে কেনেকৈ আমি ইয়াত পাৰ কৰিম আৰু দাইল যদি আপুনি চাই তেতিয়া দাইলতটো দাইল বিচাৰি নাপায় পানীৰে ভৰ হৈ থাকে তাৰপিছত আচলতে পৰিৱেশটো লৈ যেতিয়া একজাষ্ট যেতিয়া এগজাষ্ট হোৱা হয় তাৰপিছত খানাৰ কথাটো নাহে তাত কোঁৱৰ দা বুলি এজন ব্যক্তি আছে আমি কোঁৱৰ দাৰ সদায় আমি পিতৃস্বৰূপে ভাবোঁ কাৰণ আজি যুগ যুগ ধৰি মফিজুতি নামত হাজৰিকা যিমানবিলাকে বাস কৰিছে তেওঁলোকক বনাই খুৱাই আহিছে গতিকে ৰাতিপুৱাৰ পৰা গধূলিলৈকে কোঁৱৰ দাৰ হাতৰে ভাত খাওঁ পিছত এইবিলাক অভিযোগ নাথাকেগৈ আচলতে ভাল লাগিলে দেই এইখিনি কথা এতিয়া মই আন এটা প্ৰশ্ন ওলাই আহিছোঁ আপুনি ছ'চিয়েল ষ্টাডি আৰু মাছকমত আপুনি এম এ কৰিছে নহয় জানো তে এই দুটাটো এটা বহুত টাফ পঢ়িবলগীয়া বিষয় মাছকমো বহুত দীঘলীয়া আৰু ছ'চিয়েলতো বহুত পঢ়িবলগীয়া হয় কিন্তু তাৰ মাজতে আপুনি বিভিন্ন আন্দোলন বা বিভিন্ন প্ৰতিবাদৰ দৰে ব্যস্ততাৰ মাজতে আপুনি সামাজিক কামৰ লগতো জড়িত গতিকে পঢ়া আৰু এই সামাজিক কাম এই দুটাক কেনেকৈ আপুনি বেলেঞ্চ কৰিছিলে নিশ্চিতভাৱে মই গ্ৰেজুৱেশ্যন কৰিছিলোঁ ইকনমিক্সত দুলিয়াজান মহাবিদ্যালয়ৰ পৰা তাৰ পৰৱৰ্তী পৰ্যায়ত মাষ্টাৰ ইন ছ'চিয়েল ৱৰ্ক এম এছ ডাব্লিউ কৰিবৰ কাৰণে ডিব্ৰুগড় বিশ্ববিদ্যালয় আহিলোঁ দুহেজাৰ তেৰ চনত এম এছ ডাব্লিউ আমাৰ দুবছৰীয়া পাঠ্যক্ৰম আছিল মাষ্টাৰ ডিগ্ৰী তেতিয়াৰ পৰা সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়াৰ লগত খুব ওতপ্ৰোতভাৱে জড়িত তাৰ আগতো জড়িত বিশ্ববিদ্যালয় পৰ্যায়ত আমি বিভিন্ন কাম কাজ কৰোঁ সেই সময়ত এখন ডাঙৰ আমি বিহু কৰ্মশালা পাতোঁ আৰু বিহুৰ ছুটী ছুটী লৈ ঘৰলৈ যোৱাৰ আগমুহূৰ্তত আমাৰ এখন ডাঙৰ বিহু মেলা আমি তাত আয়োজন কৰোঁ বিশ্ববিদ্যালয় বাকৰিত সেইখন আয়োজন কৰি আমি ঘৰে ঘৰে গৈ অন্যান্য বিহু অনুষ্ঠানত যোগাযোগ হওঁ আৰু এম এছ ডাব্লিউ পঢ়ি থকাৰ সময়তে মই সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিলৈ আহিছোঁ সেই সময়ত দুহেজাৰ পোন্ধৰ চনত এম এছ ডাব্লিউ শেষ হোৱাৰ আগে আগে আমি কেন্দ্ৰীয় সমিতিলৈ আহিছোঁ দুগ্ধ অধিৱেশনত

চব একেলগে থকাৰ সময়ত তাত সদায় উৎপাত হয় আড্ডা হয় আৰু চব যেতিয়া হুৱে তাৰপিছতে পঢ়া শুনা পৰিৱেশটো আৰম্ভ হয় আকৌ এম এছ ডাব্লিউ শেষ হোৱাৰ পিছত মাছ কমিউনিকেশ্যন এণ্ড জাৰ্ণেলিজিমৰ মাষ্টাৰ ডিগ্ৰী আৰম্ভ কৰিলোঁ সেই সময়ত সেই সময়ত কিন্তু আমাৰ অভিযোগ আছিল যে ক্লাছলৈ আমি খুব কম গৈছিলোঁ ক্লাছ হাঁ ক্লাছলৈ কম নোযোৱা কমকৈ যোৱাৰ খুব অভিযোগ আছিল আমাৰ সেই সময়ত তথাপিও চব ফালৰ পৰা মিলাইছিলোঁ আৰু জিলা ছাত্ৰ সন্থাৰ দায়িত্ব লৈছিলোঁ সেই সময়ত সাধাৰণ সম্পাদকৰ দায়িত্ব লৈছিলোঁ মাছ কমিউনিকেশ্যন পঢ়ি থাকোঁতে গতিকে আটাইকেইটা মিলাই মেলি শিক্ষকৰ পৰা গালি খাইছিলোঁ খুব কম ক্লাছলৈ গৈছিলোঁ বন্ধু বান্ধৱে সেই সময়ত নোটছ দি পেলাই সহায় কৰিছিলে নোযোৱাখিনি বা আকৌ আমাৰ যিসকল শিক্ষাগুৰু আছিলে আমি খুব মানে বন্ধুত্বপূৰ্ণভাৱে তেওঁলোকৰ লগত আছিলোঁ আমাৰ যিসকল শিক্ষাগুৰু তেওঁলোকৰ ওচৰলৈ গৈ তেওঁলোকৰ কেবিনত গৈ আকৌ কথা বতৰাবিলাক বুজি লৈছিলোঁ কেনেকৈ পঢ়িব লাগিব কি কথা সেইবিলাক গৈ আকৌ আওৰাইছিলোঁ হোষ্টেলত তেনেকৈ দুয়োটা মিলাই মিলি আগবাঢ়িছিলোঁ আৰু যদি কওঁ পঢ়াৰ সময়ত কিন্তু ষাঠি শতাংশ সময় সদৌ অসম ছাত্ৰ সন্থাতে দিছিলোঁ চল্লিছ শতাংশ সময়হে পঢ়া শুনাত দিছিলোঁ তথাপিও দুইটা বেলেঞ্চ কৰি আগবঢ়াই লৈ গৈছিলোঁ আৰু সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়াখনত থাকিলে কিছুমান কথা আচলতে অধ্যয়ন নকৰাকৈ জানিব পাৰি তাত বিভিন্ন ব্যক্তিৰ লগত বিভিন্ন সমাজৰ লগত যেতিয়া জড়িত হৈ থকা যায় আমাৰ পঢ়াটো আচলতে এটা ইজিহে মই যেতিয়া স্ক্ৰিপ্টখন লিখিছিলোঁ তেতিয়া বিভিন্নজনৰ লগত মই আলোচনা কৰিছিলোঁ আৰু এই প্ৰশ্নটো মোক সুধিব দিছিলে যে কলেজত থকা সময়ত ইউনিভাৰ্চিটিৰ সময়ত এনিটাইম মিটিং বা এনেধৰণৰ কামতে আচলতে থাকে কিন্তু পৰীক্ষাৰ সময়ত আকৌ ভাল মাৰ্কছ পায় এই ঘটনাটো কেনেকৈ হয় সুধিব দিছিলে গতিকে এতিয়া বুজি পালোঁ যে পঢ়া আৰু এইটো আচলতে একেটা হেৰিতে মিলাই লোৱা হৈছিলে পঢ়িবলৈ গম পাইছিলোঁ যদি শিক্ষকসকলে সহায় কৰে নোটছ দিয়ে বন্ধু বান্ধৱক বন্ধু বান্ধৱে সহায় কৰে মই কৈছে পাঁচটা যদি টপিক থাকে পাঁচটা টপিক আমি পাঁচজনে একেলগে পঢ়োঁ আৰু সেই সময়ত আমি এম এছ ডাব্লিউ পঢ়োতে আমি কেইবাজন বন্ধু একেখন হোষ্টেলতে আছিলোঁ মাছ কমিউনিকেশ্যন পঢ়োতে আমি কেইবাজন বন্ধু একেখন হোষ্টেলতে আছিলোঁ পাঁচজনে পাঁচটা টপিক পঢ়ি ইজনে সিজনক আমি বুজাই দিওঁ পাঁচটা টপিক তেতিয়া চাৰিটা টপিক কমকৈ পঢ়িলেও হয় আৰু মানুহে বুজাই দিলে বেছি সোনকালে বুজি পায় গতিকে সেইখিনি গৈ পৰীক্ষাত অৱতীৰ্ণ হওঁ আৰু তেনেকৈ এতিয়া বহুতে কয় ভাল বন্ধুৰ বোলে আজিকালি অভাৱ হয় আপোনালোকতো আজিৰ দিনৰ হয় তেনেহ'লে মই ক'ব লাগিব যে সঁচাকৈ এইবিলাক এনেধৰণৰ কথাবিলাক উৰা বাতৰি যদি ভাল বন্ধু আগতে আছিল এতিয়াও সেনেধৰণৰে বন্ধু আছে আৰু সেইকাৰণে আচুৰ দৰে এনেধৰণৰ এটা ব্যৱস্থাৰ লগত ইমান জড়িত থকাৰ পিছতো কিন্তু এম এছ ডাব্লিউ আটাইতকৈ টাফ বুলি কয় দেই বহুতে আৰু লগতে মাছ কম তাত ফাৰ্ষ্ট ক্লাছ পোৱাটো ইমান সহজ নহয় গতিকে ক্ৰেডিটটো বন্ধুলৈয়ে যাব হয় নিশ্চিতভাৱে আমি মানে আমাৰ ল'ৰাৰ ক্ষেত্ৰত মই বিশেষকৈ কৈছোঁ আমি হোষ্টেলত যিহেতু থাকোঁ আমি যেতিয়া পঢ়ি থাকোঁ আমাৰ যদি আমাৰ বন্ধুসকলৰ মাজত কোনোবা এজনে যদি কিবা এটা নোৱাৰা হয় তেতিয়া ঢাকি দিয়া আমাৰ ছিষ্টেমটো নাছিলে কোনোবাজনে যদি পৰা নাই আমি পাৰিলে বহীখন তেওঁলোকক দি দিছিলোঁ ক'ব নালাগে বা কৰিব নালাগে সেইটো কাম কিন্তু আমি তেনেকুৱা বন্ধুক সহায় কৰিছিলোঁ যে মই যিটো প্ৰশ্ন পাইছোঁ মোৰ লগতে যদি কৰা নাই আমি বহিখন দি পেলাই তেওঁ সহায় কৰিছিলোঁ তেওঁ নোৱাৰাটো আমাক দি সহায় কৰিছিলে আমি তেনেকৈ আগবাঢ়ি গৈছিলোঁ বহুত ভাল লাগিলে এই মুহূৰ্তত কাৰোবাৰ কোনোবা বন্ধু এনেকুৱা নাম আপোনাৰ মনত আছেনে যি নলেগ'লে লগা বুলি কয় যে নাই সিহঁতক ছাঁটোৰ দৰে থাকে অনবৰতে কিন্তু এতিয়া ধৰক কৰ্মসূত্ৰে সকলো নিশ্চিতভাৱে এম এছ ডাব্লিউ পঢ়াৰ সময়তো আমাৰ কেইবাজনো বন্ধু আছিল আমি মফিত টিংকুজ্যোতি ডেকা বুলি এজন আছিল তেতিয়া অসম চৰকাৰৰ কৰ্ম তেওঁ ৱেলফেয়াৰ ডিপাৰ্টমেণ্টত কাম কৰি আছে হাইলাকান্দি আমি এক একেটা ৰুম আমাৰ মুখামুখি ৰুম আমাৰ মফিত আকৌ ছিংগল ৰুম আছিলে সকলো গতিকে তাৰ মোৰ মুখামুখি ৰুম আছিলে দুয়োটা আমি একেলগে পঢ়োঁ মাছ কমিউনিকেশ্যন পঢ়াৰ সময়ততো কেইবাজনো বন্ধু আছিল আৰু এতিয়াও এজন সদৌ অসম ছাত্ৰ সন্থা আছে উদ্বীপজ্যোতি গগৈ তেখেত আমাতকৈ চিনিয়ৰ যদি মাছ কমিউনিকেশ্যন আমি একেলগে কৰিছিলোঁ আৰু দুইজনে ৰাতিপুৱা পৰীক্ষা দিবলৈ আমি দেৰিকৈ সোমাওঁ আৰু দুইজনে পৰীক্ষা দিওঁ আৰু দুইজনে খুব ক্লাছ কমকৈ কৰিছিলে আৰু কেইবাজনো বন্ধু আছিলে আমাৰ সেই সময়ত জুনিয়ৰ আছিলে তেওঁলোক কিন্তু সহপাঠী আছিলে মাষ্টাৰ ডিগ্ৰী যিহেতু আমি ছেকেণ্ড কৰিছিলোঁ তেওঁলোকে প্ৰথম কৰিবলৈ আহিছিলে গতিকে সহপাঠী আছিলে কেইবাজনো বন্ধু আমি লগ খাই একেলগে পঢ়োঁ বহু স্মৃতি আছে তেনেকুৱা ভাল লাগিলে আৰু স্মৃতি ৰোমন্থন কৰিলোঁ আৰু বহু কথা আছে দৰ্শকসকল কিন্তু আজিলৈ এই শিতানটিৰ আমি ইয়াতে সামৰিছোঁ পৰৱৰ্তী শিতানত আৰু বহু কথা লৈ আহিম চাই থাকিব আমাৰ এই বিশেষ অনুষ্ঠানটো আৰু আজিলৈ নমস্কাৰ